Hi friends, welcome or welcome back to Ganpit. Ami porechilo mudra aru bank byabostha. Okay, so aji amar topic hoise je mudrar karjaboli. Ami itimodhye cover korisu mudrar bohishto homo aru mudrar artha bohishtor malkok mai pura details at bujai disilu aru kuntu bohishto par kenekua dhoronor question ahe jeneke mudrar tarollo gun ba mudrar hostantor jogyota bibhajoniyota ba sthirota ei sarita olopman besike bujibologiya kintu prothom sarita hohoje hoy so tomaloke phalke ekhini bujiloba karone apra question ahe aru abhyantorin bankikoron mane ki ebu question bitorwa question kisman ahibo pare jibu kitabor bitorote ase so aji ami korim je mudrar karjaboli mar easy hoy etu topicu eta horu topic hobo but bujote olopman time lagibo pare. So, mudrar karjaboliir bhitorot asolote amar mudrar pradhankoi sarita karja sampadan kore. Aru ei sarita karjor tomaloke serially monot rakhiba. Karon ei sarita karjor je duta prothom karja, he duta hoise mudrar mukhya karja. Aru je duta pisor mane tini aru sari number, second last aru ekdom lastor tu. এই তিনি নম্বৰ আৰু চাৰি নম্বৰ কাৰ্যটো হৈছে মুদ্ৰাৰ গৌণ কাৰ্য গতিকে তোমালোকৰ কুৱেশ্যনত যিটো আহে পূৰা ভালদৰে মনোযোগ দি কুৱেশ্যনটো চাবা কাৰণ বেছিভাগত কেতিয়াবা এনেকৈ আহে যে মুদ্ৰাৰ গৌণ কাৰ্য দুটা লিখা আৰু কেতিয়াবা আহিব যে মুদ্ৰাৰ মুখ্য কাৰ্য দুটা লিখা তেতিয়া কিছুমানে কি কৰে ডাইৰেক্ট ফাৰ্ষ্টৰ পৰা গোটেইখিনি লিখা ষ্টাৰ্ট কৰি দিয়ে কিন্তু নহয় মুখ্য কাৰ্য মানে প্ৰথম দুটা লিখিব লাগিব অকল আৰু গৌণ কাৰ্য মানে একদম লাষ্টৰ দুটা লিখিব লাগিব আৰু যদি ডাইৰেক্ট এনেকৈ দিয়ে যে মুদ্ৰাৰ কাৰ্যসমূহ উল্লেখ কৰা বা মুদ্ৰাৰ দুটা কাৰ্য উল্লেখ কৰা তেতিয়া তোমালোকে যিকোনো লিখিব পাৰা আৰু যদি গোটেইকেইটা লিখিব দিয়ে তেতিয়াতো গোটেইকেইটাই লিখিব লাগিল অ'কে চ' ফাৰ্ষ্ট আৰু ছেকেণ্ডটো আমি চাওঁ তাৰ আগতে এটা লাইন আছে যে এই চাৰিটা কাৰ্য ইংৰাজীত এইদৰে উল্লেখ কৰা হৈছে বুকত আছে 24 নম্বৰ পেজত গম পাবা এইটো লাইন যে মানি ইজ এ মেটাৰ অফ ফাংচন for a medium, a measure, a standard and a store. A medium মানে হৈছে medium মানে কি মাধ্যম গতিকে এটা মাধ্যম then a measure এটা কি জোখ এটা জোখ মাপ মানে মাপকাঠি মেজাৰ মানে a standard standard মানে হৈছে এটা ধৰা মানদণ্ড বা এটা standard মানে গম পাইছে এটা মানে তোমাৰ store এটা এটা পুৰা এটাৰ এটা সামগ্ৰীটো ষ্টেণ্ডাৰ্ড থাকে যিটো আমি মুদ্ৰা হিচাপে ব্যৱহাৰ কৰোঁ সকলোৰে বাবে মুদ্ৰাটো বহুত ইম্পৰ্টেণ্ট চ' তাৰ কি আছে ষ্টেণ্ডাৰ্ড আছে দেন আটাইতকৈ লাষ্টটো হৈছে এ ষ্ট'ৰ এটা ভাণ্ডাৰ গতিকে ফাৰ্ষ্ট দুটা এমেৰে মনত ৰাখিবা মিডিয়াম এণ্ড মেজাৰ আৰু লাষ্টৰ দুটা বা তিনি নম্বৰ আৰু চাৰি নম্বৰটো মনত কৰিবা এছেৰে ষ্টেণ্ডাৰ্ড এণ্ড ষ্ট'ৰ গতিকে ইংৰাজীত এই চাৰিটা আমি কওঁ এতিয়া আমি অসমীয়াত এটা এটাকৈ চাই যাওঁ প্ৰথমটো হৈছে মুদ্ৰা হৈছে বিনিময়ৰ মাধ্যম গতিকে বিনিময় ৱৰ্ডটো আমি বিনিময় প্ৰথাত পাইছোঁৱে যে বিনিময় মানে হৈছে কিবা এটাৰ সলনি কিবা এটা পোৱা বা কিবা এটা আমাৰ অভাৱ হ'লে কিবা এটা সামগ্ৰীৰ আমাৰ যিটো আছে আমি যদি বেলেগৰ লগত সেইটো এক্সচেঞ্জ কৰোঁ সেইটো হৈছে বিনিময় এতিয়া বিনিময় প্ৰথাত কি হৈছিলে সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ বিনিময় হৈছিল কিন্তু মুদ্ৰাৰ যিহেতু বৰ্তমান আমাৰ মুদ্ৰা চলিছে বা মুদ্ৰাৰ ব্যৱহাৰ হৈ আছে গতিকে মুদ্ৰা হৈছে এটা বিনিময়ৰ মাধ্যম আমি মুদ্ৰাকে বিনিময়ৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰোঁ সি প্ৰত্যক্ষ হ'ব পাৰে বা পৰোক্ষ হ'ব পাৰে এতিয়া চাওক প্ৰত্যক্ষ মানে কি যদি আমাৰ 100 টকা নোট এখন আছে আমি বজাৰত যাই পটককৈ বস্তুটো কিনি আনিব পাৰোঁ মানে আমি চাউল ধৰা চাউল আমি কিনিব খুজিলে আমি সেই 100 টকাখনেৰে কিনিব পাৰোঁ প্ৰত্যক্ষভাৱে কিন্তু এইবাৰ যদি আমি পৰোক্ষভাৱে বুলিও চাওঁ তেতিয়াও মুদ্ৰা এটা বিনিময়ৰ মাধ্যম পৰোক্ষভাৱে মানে কি যদি আমাৰ ধৰা কুঁহিয়াৰ আছে আমাৰ ঘৰত বহুত কুঁহিয়াৰ আছে আমি কি কৰিব বিচাৰিছোঁ চাউল কিনিব বিচাৰিছোঁ আমাৰ চাউল নাই আগতে কি কৰিছিলে বিনিময় প্ৰথাত কুঁহিয়াৰটো যাৰ আছে কুঁহিয়াৰটো দি পিনে চাউলটো লৈ আহিছিলে কিন্তু বৰ্তমান এনেকুৱা নহয় বৰ্তমান কি কৰিব লাগিব আমি সেই কুঁহিয়াৰটো বেছি ফাৰ্ষ্ট মুদ্ৰাটো আনিব লাগিব মানে কুঁহিয়াৰটো ফাৰ্ষ্ট আমি বজাৰত বেচিব লাগিব বা যোনে কুঁহিয়াৰৰ মানে ধৰা বিজনেছ কৰে বা কুঁহিয়াৰৰ পৰা কিবা কিবি মানে যাক কুঁহিয়াৰৰ আৱশ্যক হৈছে বা যোনে কুঁহিয়াৰ বেচে তাক আমি কুঁহিয়াৰটো বেচি তাৰ পৰা পইচাটো আনিব লাগিব আৰু সেই পইচাটোৰে আমি চাউলটো কিনিব লাগিব মানে এইটো কি হ'ল পৰোক্ষ হ'ল কিন্তু তোমাৰ চেঞ্জটো কি বা পাৰ্থক্যটো কি বিনিময় প্ৰথা আৰু মুদ্ৰাৰ মাজত যে সেই সময়ত ডাইৰেক্ট আমি কুঁহিয়াৰটো আমি চাউলৰ লগত এক্সচেঞ্জ কৰিব পাৰিছিলোঁ কিন্তু বৰ্তমান সেইটো নহয় বৰ্তমান আমি সকলো সামগ্ৰীকে কিহৰ ৰূপ দিব লাগিব মুদ্ৰাৰ ৰূপ দিব লাগিব আমাৰ যদি ছাগলী এটা আছে সেই ছাগলীটো বেচি পিনে যদি আমি কিবা আনিব বিচাৰোঁ ধৰা চাউলেই আনিব বিচাৰোঁ আমি ফাৰ্ষ্ট ছাগলীটোক বেচিব লাগিব তাৰ পৰা পইচা আনিব লাগিব আৰু সেই পইচাটোৰে আকৌ আমি চাউল কিনিব লাগিব চ' সেইটোৱে হৈছে যে বৰ্তমান হৈছে আমাৰ বিনিময়ৰ মাধ্যম কি মুদ্ৰা
Then second মুখ্য কার্যটো হৈছে মুদ্রাই হা সামগ্রীৰ মূল্যৰ মাপকাঠি হিচাপে কাৰ্য সম্পাদন কৰে এতিয়া হা সামগ্রীৰ মূল্য মানে কি জীৱৰ সামগ্রী আমাৰ পৃথিৱীত মুক্তভাৱে পাও যেনেকে বত্তা সূৰ্যৰ ৰশ্মি নৈৰ পানী এবিলাকৰ কাৰণে আমি পইচা দিব নালাগে কিন্তু জীৱৰ সামগ্রী বজাৰত বেচা কি না হয় সেই প্ৰত্যেকপুৰৰ দামটো আমি হে পেকেটত লিখা ৰাখে হে বাকচত লিখা ৰাখে আৰু কিহৰ ৰূপত লিখা ৰাখে মুদ্রাৰ ৰূপত লিখা ৰাখে গতিকে আমি যে কিনিব নিবিচাৰো কি আমি সদায় কি দিব লাগিব Hey, packet to the hey, তোমাৰ বাকচটোত বা সেই কিছুমান বস্তু এনেকুৱা আছে য'ত দামটো লিখা নাথাকে বা দোকানীজনীয়ে দোকানীজনে আমাক কৈ দিয়ে গতিকে সেই যিটো মূল্য কয় বা সেই যিটো ভেলু কয় সেই যিটো দাম কয় তাক আমি পৰিশোধ কৰিব লাগিব আৰু কিহেৰে পৰিশোধ কৰিম মুদ্ৰাৰে গতিকে মুদ্ৰাই কি কৰে সা সামগ্ৰীৰ মূল্যৰ মাপকাঠি হিচাপে আমাৰ কাৰ্য সম্পাদন কৰে মানে এটা কি হয় যোগ হয় এটা মিজাৰ হয় এক পেকেট চিপ্ছৰ যিমান কুৰকুৰি থাকে বা মানে এক পেকেট কুৰকুৰি যিমান কুৰকুৰি থাকে বা এক পেকেট চিপ্ছৰ যিমান চিপ্ছ থাকে সেই সেই যিটো আমাৰ মিজাৰ বা সেই যিটো জোখ সেই জোখটোৰ দামটো বেছি বেলেগ হ'ব আৰু যদি 10 টকীয়া চিপ্ছ এক পেকেট কিনা তাত যিখিনি চিপ্ছ বা যিখিনি কুৰকুৰি থাকিব সেইখিনিৰ দামটো কি হ'ব বেছি হ'ব গতিকে সেই সেই দামটো কি হ'ব বেলেগ হ'ব আৰু সেইটো আমি কিহেৰে পূৰণ কৰোঁ কিহেৰে প্ৰকাশ কৰোঁ মুদ্ৰাৰ সহায়ত চ' প্ৰথম মুখ্য কাৰ্য দুটা বুজি পালা দেন আমি পঢ়োঁ গৌণ কাৰ্য চ' প্ৰথম গৌণ কাৰ্যটো হৈছে মুদ্ৰাই স্থগিত দেনা পাওনাৰ মানদণ্ড হিচাপে কাৰ্য সম্পাদন কৰে এইটো বহুতে বুজি নাপায় দেনা পাওনা বা স্থগিত অৰ্থকেইটা চ' স্থগিত মানে কি এটা এটা মানে সময়ত বা এটা এটা সময়লৈকে তুমি তাক মানে ৰখাই থৈ দিছা যেনেকৈ ধৰা এটা ভিডিঅ' বৰ্তমান তোমাৰ চাব সময় নাই তুমি আধালৈকে চালা বা এখন ফিল্ম আধালৈকে চালা তুমি তাক পজ কৰি থৈ দিছা পিছত মানে চাবা মানে পিছত কমপ্লিট কৰিবা বা হোমৱৰ্ক এটা আধা লিখা হ'ল এতিয়া ধৰা কিবা এটা কাম আছে বা এতিয়া লিখিব মন যোৱা নাই স্থগিত কৰি থৈ দিছা মানে পজ কৰি থৈ দিছা আৰু পিছত কৰিবা এতিয়া মুদ্ৰাই কি কৰে স্থগিত দেনা পাওনাৰ মানদণ্ড হিচাপে কাৰ্য সম্পাদন কৰে কেনেকৈ ধৰা কোনো এজন ব্যক্তিয়ে এজন মানুহৰ পৰা ঋণ লৈছে ঋণ লোৱা মানে কি ধৰা ধাৰে লৈছে গতিকে যেতিয়া লৈকে তেওঁ ঠাৰি লোৱা পইচাটো মানে ইউজ কৰি নিজে যেতিয়ালৈকে পইচাখিনি তেওঁক পৰিশোধ কৰিব নোৱাৰে তেতিয়ালৈকে কি হৈ আছে তেওঁৰ সেই ঋণটো তেওঁ দিয়া নাই বা আজিকালি কি কৰে আজিকালি মানে আগৰ পৰাই চলি আহিছে মহাজনসকলেও কি কৰিছিলে দুখীয়া মানুহবিলাকক ঋণ দিছিলে আৰু তাৰ পৰা যেতিয়ালৈকে পৰিশোধ কৰিব নোৱাৰে তেতিয়ালৈকে কি লয় সুত লয় কাৰণ সুত মানে কি কাৰণ যদি তুমি সুত নলোৱা তেতিয়া দেখোন মানুহজনে নিদিবই তোমাক পইচাটো গতিকে সুত ল'ব লাগিব তেতিয়াহে সুতৰ পৰিমাণটো বাঢ়ি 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 তোমাৰ কি হ'ব এটা সময়ত মানুহজনে দিব মানে মূলধনখিনি ধৰা 2000 টকা লৈছিলে 2000 টকাখিনিতো দিব লাগিবই আৰু 2000 টকাটো যিমান সময়ৰ কাৰণে লৈছে সেই সময়ৰ কাৰণে এটা তেওঁ নিৰ্ধিত এটা পইচা দিব লাগে যিটোক আমি সুদ বুলি কওঁ আৰু মুদ্ৰাই এই স্থগিত দেনা পাওনাৰ মানদণ্ড হিচাপে কাম সম্পাদন কৰে মানে সেইটো কথাই কোৱা হৈছে এতিয়া যদি আমি বাকী শব্দ মানে বাকী ধৰা সামগ্ৰীসমূহৰ কথা কওঁ যেনেকৈ গাখীৰ কণী সেইবোৰ আমি এটা মানুহৰ পৰা যদি লৈ ল'লোঁ আমি কওঁ যে আমি পিছত দি দিম তেতিয়া আমি নোৱাৰিম কাৰণ আমাৰ কি হৈ যাব সেই বস্তুটো আমাৰ মানে আমি তাক সাঁচি ৰাখিব নোৱাৰিম বা আমি তাক আগ পিছলৈ দি দিব নোৱাৰিম সাঁচি ৰখাটো আচলতে 4 নম্বৰ কাৰ্য যিটো হৈছে মূল্যৰ ভাণ্ডাৰ সেইটো আমি পাম কিন্তু স্থগিত দেনা পাওনাটো বুজি পাইছেনে কি ক'ব বিচাৰিছোঁ মানে এটা সময়ত যদি তুমি কোনো এজন মানুহক কিবা দিব নোৱাৰা বা তুমি ধৰা মাটি বেচিছা মাটি বেচোঁতে কি হয় বহুতে পইচাখিনি একেলগে দিব নোৱাৰে মানে ধৰা যিটো অপজিট পাৰ্টিতেও ধৰা ক'লে যে আমি অলপমান ইনষ্টলমেণ্টত দিম ইনষ্টলমেণ্ট শব্দটো চাগে বুজি পাইছে যেনেকৈ ফ্ৰিজ কিনিলে ডাঙৰ ডাঙৰ বস্তুবোৰ কিনিলে ইনষ্টলমেণ্ট দিয়ে বা গাড়ী কিনিলে মানে মাহত 1000 টকা মাহত 2000 টকা এনেকৈ লাহে লাহে দিয়ে গতিকে সেই লাহে লাহে যে দিব পাৰিছে সেইটো কাৰ গুণ কাৰ বৈশিষ্ট্য মুদ্ৰাৰ কিন্তু বেলেগ সামগ্ৰী হ'লে আমি লাহে লাহে বা অলপ অলপকৈ দিব নোৱাৰিলোঁ হয় কিন্তু মুদ্ৰা হয় কাৰণে বা মুদ্ৰাৰ এইটো বৈশিষ্ট্যৰ কাৰণে আমি তাক স্থগিতভাৱে পৰিশোধ কৰিব পাৰিছোঁ দেন 4 নম্বৰটো হৈছে মুদ্ৰাই মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰে চ' এইটোতো বুজি পাইছে একদম এইটো বুজাব নালাগে কাৰণ আমি এইটো বিনিময় প্ৰথাতে পাইছোঁ যে সামগ্ৰীসমূহৰ মূল্যৰ ভাণ্ডাৰ নাথাকে কাৰণ আমি সামগ্ৰীসমূহ বেছিদিন সাঁচি ৰাখিব নোৱাৰোঁ কিন্তু মুদ্ৰাৰ আমি সাঁচি ৰাখিব পাৰোঁ আমি বেংকত যিখিনি পইচা উপাৰ্জন কৰিছোঁ সেইখিনি সাঁচি ৰাখিব পাৰোঁ বা এনেকুৱা নহয় যে তোমালোকে যিখন 100 টকা বেংকত দিছিলা তোমালোকক সেইখন 100 টকাই লাগিব বেংকে বেলেগ এখন 100 টকাও তোমাক দিব পাৰে কাৰণ 100 টকাৰ ভেলুটো কি হ'ব বেলেগ এখন 100 টকা হওক তোমাৰ 100 টকাৰ নোটখন হওক দুটাৰে ভেলু চেম হ'ব গতিকে মুদ্ৰাৰ কি থাকে মূল্যৰ ভাণ্ডাৰ থাকে আৰু আমি যিমান দিন বিচাৰোঁ আমি আমাৰ নিজৰ ঘৰতে হওক পিগি বেংকতে হওক আমি সকলোতে মুদ্ৰা সাঁচি ৰাখিব পাৰোঁ আৰু আজি যিটো আমাৰ মুদ্ৰাৰ মূল্য আছে সেইটো যদি আমি বেংকৰ পৰা আমাক কিবা কাৰণত পইচাটো লগা হয় আমি যদি উলিয়াই আনো তেতিয়াও তাৰ সেইটো মূল্যই থাকিব কিন্তু গাখীৰ
ধৰা বা কোনি ধৰা তুমি বেংকত হাসি ধৰি দিছা ভাবিছে যে এক বছৰ পাছত আমাক কিবা দৰকাৰ হলে আমি এখিনি বেছি পিনে পইচা পাম তেতিয়া পাৰিবা জানো নোৱাৰা কাৰণ সেইখিনিতো একদিন দুদিনৰ পাছতে বেয়া হৈ যাব সো বুজি পাইছাই এই চাৰিটা কাৰ্য হৈছে মুদ্ৰাৰ দুটা প্ৰথম দুটা মুখ্য আৰু বাকী দুটা গৌণ কাৰ্য কিন্তু মুদ্ৰাই ইয়াৰ উপৰিও কিছুমান উপনিমিত্ত কাৰ্যও সম্পাদন কৰে যেনেকৈ ধৰা একোখন দেশৰ জাতীয় আয় মুদ্ৰাৰ ওপৰত প্ৰকাশ কৰা হয় জাতীয় আয়টো তোমালোকে ইয়াৰ ছেকেণ্ড চেপ্টাৰটো যিটো মই আগতে পঢ়াইছোঁ অৰ্থনৈতিক উন্নয়ন তাত পাবা যদি পঢ়িছা গম পাইছা আৰু যদি পঢ়া নাই পাবা তাত জাতীয় আয় মানে কি সো মুদ্ৰাই জাতীয় আয়ো কাৰ্য সম্পাদন কৰে জাতীয় আয় মুদ্ৰাৰ ওপৰত প্ৰকাশ কৰা হয় দেন ধনী দুখীয়াৰ মাজত থকা যি অৰ্থনৈতিক বৈষম্য আমি মুদ্ৰাৰ সহায়ত হ্ৰাস কৰিব পাৰোঁ যদি আমি দুখীয়াক বেছিকৈ দান কৰোঁ বা ধনীসমূহে যদি টেক্স বেছিকৈ দিয়ে মানে কৰ বেছিকৈ দিয়ে নিজৰ উপাৰ্জন কৰাৰ এটা শতাংশ আমি চৰকাৰক কৰ হিচাপে দিব লাগে টেক্স হিচাপে দিব লাগে আৰু সেই টেক্সখিনি সেই কৰখিনি চৰকাৰে বেলেগ বেলেগ কামত দেশৰ উন্নয়নৰ নামত বা যিবোৰ দুখীয়া মানুহ আছে তেওঁলোকক অলপ হ'লেও চৰকাৰে সহায় কৰে সেই কৰখিনিৰে গতিকে সেইবোৰো আমি মুদ্ৰাৰ সহায়তে আমি দূৰ কৰিব পাৰোঁ বা চৰকাৰে আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীটোৰ কল্যাণৰ হকে সেইবোৰ ব্যৱহাৰ কৰিব পাৰে চ' এইখিনিয়ে আছিল আজিৰ টপিক মুদ্ৰাৰ কাৰ্যাৱলী আই হোপ তোমালোকে বুজি পাইছা চ' নেক্সট ভিডিঅ'ত আমি কৰিম মুদ্ৰাৰ শ্ৰেণী বিভাজন